টেঙাখাত মহাবিদ্যালয়ত দুদিনীয়াকৈ ৰাষ্ট্ৰীয় ছেমিনাৰৰ সফল সামৰণি। ভাৰতীয় ইতিহাস অনুসন্ধান পৰিষদ অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল অফ হিষ্টৰিকেল ৰিচাৰ্চ ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ অধীনৰ স্বায়ত্তশাসিত সংস্থা আৰু টেঙাখাত মহাবিদ্যালয়ৰ যুটীয়া উদ্যোগত দুদিনীয়াকৈ ৰাষ্ট্ৰীয় ছেমিনাৰ অনুষ্ঠিত হৈ যায়। 22 আৰু 23 ডিচেম্বৰত অনুষ্ঠিত হোৱা ছেমিনাৰখনিৰ প্ৰথম দিনৰ কাৰ্যসূচী অনুসৰি পুৱা 10 বজাত বন্তি প্ৰজ্বলন আৰু সৰস্বতী বন্দনাৰে শুভাৰম্ভ কৰা হয়। আদৰণি ভাষণ প্ৰদান কৰে টেঙাখাত মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ কিৰণ হাজৰিকাই। আহোমসকলৰ শাসনকালত লাচিত বৰফুকনৰ বিশেষ প্ৰসংগৰ সৈতে এক মূল্যাংকন শীৰ্ষ ছেমিনাৰখনিত বিষয়ৰ আন্তঃসংযোগ কৰে নতুন দিল্লীস্থ গৱেষণা আৰু প্ৰশাসন বিভাগৰ সহকাৰী সঞ্চালক ডক্টৰ নীতিন কুমাৰে। বিশেষ অতিথি হিচাপে উপস্থিত থাকি বিষয়বস্তুৰ ওপৰত বক্তব্য প্ৰদান কৰে DDU বিশ্ববিদ্যালয়ৰ গৰখপুৰস্থ বুৰঞ্জী বিভাগৰ অধ্যাপক হিমাংশু চতুৰ্বেদী আৰু টেঙাখাত মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি অধ্যাপক সৃষ্টিধৰ দত্তই। সন্মানীয় অতিথি হিচাপে উপস্থিত থাকে মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক ডম্বৰুধৰ নাথ। আজি যিখন আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা চক্ৰ হ'ল সেইখন আচলতে ডক্টৰ কিৰণ হাজৰিকাৰ কৃতিত্ব আৰু আমাৰ ইণ্ডিয়ান কাউন্সিল অফ হিষ্টৰিকেল ৰিচাৰ্চ নিউ দিল্লীৰ তেওঁলোকে সেইখিনি সম্পূৰ্ণ দায়িত্ব লৈ পেলাই কণ্ট্ৰিবিউট কৰিছে আৰু স্পন্সৰ কৰিছে। গতিকে টেঙাখাত কলেজ আৰু ইণ্ডিয়ান কাউন্সিল অফ হিষ্টৰিকেল ৰিচাৰ্চ দুয়োটা সংস্থাই আমাৰ কাৰণে অতি ধন্যবাদ। আচলতে সৰ্বভাৰতীয় বুৰঞ্জীত অসমৰ বুৰঞ্জী বা আহোমৰ 600 বছৰীয়া ৰাজত্বৰ বুৰঞ্জী বা লাচিত বৰফুকন আটন বুঢ়া গোহাঁইৰ নিচিনা বিশিষ্ট ঐতিহাসিক ব্যক্তিত্বৰ যি উল্লেখ সেই কথাবোৰ মেইন ষ্ট্ৰীম হিষ্ট্ৰীত ভাল ধৰণে উল্লেখ হোৱা নাই আৰু তাৰ ফলত আমাৰ অসমৰ বুৰঞ্জীখন মেইন ষ্ট্ৰীম হিষ্ট্ৰীৰ লগত সম্পূৰ্ণভাৱে একাষৰীয়াকৈ ৰাখি থোৱা হৈ আছে। এনেধৰণৰ ছেমিনাৰ বা আলোচনা চক্ৰবিলাকৰ মাধ্যমেদি যেতিয়া আমাৰ আৱিষ্কাৰ নোহোৱা কথাবিলাক লাহে লাহে আৱিষ্কাৰ হ'ব সেইবিলাক চৰকাৰী নীতি নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ মাধ্যমেৰে মেইন ষ্ট্ৰীম হিষ্ট্ৰী টেক্সটবুকবিলাকত লাহে লাহে সোমাব আৰু সোমোৱাৰ লগে লগে আমি অসমবাসীয়ে বা নৰ্থ ইষ্টৰ আমাৰ সকলো জনসাধাৰণে যিটো একাষৰীয়া হৈ থকা যিটো বুলি ভাবি আছিলোঁ সেইটো লাহেকৈ নোহোৱা হয়। সৰ্বভাৰতীয় এটা অৰ্গেনাইজেশ্যন হিচাপে এটা জাতি হিচাপে এটা ৰাষ্ট্ৰ হিচাপে আমি নিজেও তাৰ সমান অংশীদাৰ হিচাপে ভাবিবলৈ আমি পাৰিম আৰু ভাল পাম আৰু সেই অৰ্থত আজি যিখন আলোচনা চক্ৰ হ'ল সেইখনৰ মূল্য বা সেইখনৰ প্ৰভাৱ আৰু সেইখনৰ যিটো কৃতকাৰ্যতা সেইটো কোনো মানে প্ৰশ্নাতীত বুলি মই ক'ব পাৰোঁ। আৰু সঁচাকৈ এইখন আলোচনা চক্ৰত মই নিজে অংশগ্ৰহণ কৰিবলৈ পাই বৰ সৌভাগ্যৱান বুলি ভাবিছোঁ। তাৰ বাবে টেঙাখাত কলেজৰ সমগ্ৰ ছাত্ৰ ছাত্ৰী অধ্যক্ষ আৰু শিক্ষক শিক্ষয়িত্ৰীসকল ICSR কৰ্মকৰ্তাসকল সকলোকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্বিতীয় দিনৰ কাৰ্যসূচী অনুসৰি বন্তি প্ৰজ্বলনৰ লগতে সৰস্বতী বন্দনাৰে কাৰ্যসূচী শুভাৰম্ভ কৰা হয়। অনুষ্ঠানত আদৰণি ভাষণ প্ৰদান কৰে টেঙাখাত মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ কিৰণ হাজৰিকাই। প্ৰথম দিনৰ কাৰ্যসূচীৰ প্ৰতিবেদন পাঠ কৰে ICSRৰ নতুন দিল্লীৰ সহকাৰী সঞ্চালক ডক্টৰ নীতিন কুমাৰে। এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত অনুষ্ঠিত হোৱা ছেমিনাৰখনিত ভাৰতৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ পৰা অহা ইতিহাসবিদসকলৰ লগতে বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ শিক্ষকসকলে অংশগ্ৰহণ কৰে। মুঠ 35 গৰাকী শিক্ষকে ছেমিনাৰখনিত গৱেষণা পত্ৰ পাঠ কৰে। সামৰণি ভাষণ প্ৰদান কৰে টেঙাখাত মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি প্ৰফেচৰ সৃষ্টিধৰ দত্তই। গৱেষণা পত্ৰসমূহ পাঠ কৰাৰ সময়ত অধ্যক্ষৰ ভূমিকা পালন কৰে প্ৰফেচৰ হিমাংশু চতুৰ্বেদী, উমেশ এছ কাদম, জয়প্ৰকাশ বাৰ্মা, অমৰ জিভা লোচন, ডম্বৰধৰ নাথ, সৃষ্টিধৰ দত্ত আৰু ডক্টৰ কিৰণ হাজৰিকাই। নমস্কাৰ। আমাৰ এটা বহুত সৌভাগ্যৰ বিষয় যে টেঙাখাত মহাবিদ্যালয়ত ইণ্ডিয়ান কাউন্সিল ফৰ হিষ্টৰিকেল ৰিচাৰ্চ যিটো দিল্লী নিউ দিল্লীত আছে এডুকেশ্যন মিনিষ্ট্ৰী আণ্ডাৰ এপেক্স বডি আৰু এই এপেক্স বডিৰ যিখন ছেমিনাৰ দিল্লী, মুম্বাই বা হায়দৰাবাদ আদি হয় সেই ছেমিনাৰখন প্ৰথমবাৰৰ কাৰণে আমি
আমাৰ ৰিকুৱেষ্টত বা আমাৰ অনুৰোধক্ৰমে তেওঁলোকে সন্মতি প্ৰদান কৰি আজি দুবছৰ আগতে এইখনৰ আমাৰ অনুমতি হৈছিল আই চি এছ আৰ ফালৰ পৰা। আৰু আমি যোৱাকালি 22 আৰু 23 তাৰিখে আমি ইয়াত টেঙাখাত মহাবিদ্যালয়ত এখন অনুষ্ঠিত কৰা হ'ল। আৰু তেওঁ আৰু কোভিডৰ কাৰণে আমি দুবছৰ পিছুৱাব লগা হ'ল আৰু ইমান এটা সুন্দৰ অনুষ্ঠান হৈ গ'ল। আৰু ইয়াত আমাৰ সম্পূৰ্ণ আই চি এছ আৰ সম্পূৰ্ণ দিল্লীৰ পৰা গোটেই টীমটোৱে আহিছিল, আই চি এছ আৰ মেম্বাৰ ছেক্ৰেটেৰী আহিছিল, তেওঁলোকৰ যিকেইজন কমিশ্যন মেম্বাৰ আছিল তিনিজন, তো তেওঁ তিনিজন কমিশ্যন মেম্বাৰ আহিছে, গতিকে আই চি এছ আৰ মেম্বাৰ ছেক্ৰেটেৰী কুমাৰ ৰত্নম তেখেত আহিছে নিজে, আই চি এছ আৰ টীম গোটেই আহিছে, ডেপুটি ডাইৰেক্টৰ, ডাইৰেক্টৰ এছিষ্টেণ্ট ডাইৰেক্টৰ সকলোখিনি আহিছে, আৰু ভাৰতবৰ্ষৰ বিভিন্ন ইউনিভাৰ্চিটিৰ পৰা ইতিহাসবিদসকল আহি ইয়াতে অংশগ্ৰহণ কৰিছে। এইটো মই সম্পূৰ্ণ আশাবাদী আৰু ইয়াৰ বহুখিনি কাম ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে যিহেতু আমি এই ছেমিনাৰখন আগতেই কৰাৰ সিদ্ধান্ত আছিলে। আৰু ইতিমধ্যে গতিকে আমি ভাবোঁ যে আৰু আমাৰ ফালৰ পৰা যিহেতু মই কেন্দ্ৰীয় গভৰ্ণমেণ্টৰ লগত জড়িত এজন ব্যক্তি হিচাপে মই ক'ব পাৰোঁ যে মোৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা থাকিব যে আমাৰ এই মহানায়কজনক উচিত স্থান দিয়া। ভাৰতৰ বিভিন্ন যিসকল মহানায়ক লাচি আমাৰ যেনে শিৱাজী, ৰাণা প্ৰতাপ সিংহ, তেওঁলোকৰ নিচিনাকৈ আমাৰ ধৰি লওক লাচিত বৰফুকনৰ তেনেকুৱা এটা মহানায়কৰ মানে এটা ৰোল গোটেই দেশত জানক, এইটো আমাৰ প্ৰয়াস। উল্লেখ্য যে দুদিনীয়াকৈ অনুষ্ঠিত হোৱা ছেমিনাৰখনিয়ে নিশ্চয় বীৰ লাচিত বৰফুকনৰ আদৰ্শ ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলাই তোলাত অৰিহণা যোগাব বুলি আশা কৰিব পাৰি। অন্যহাতেদি লাচিত বৰফুকনক ৰাষ্ট্ৰীয় পৰ্যায়ত অধিক প্ৰাসংগিক কৰি তুলিবলৈ ইতিমধ্যে এখনি পূৰ্ণাংগ হিন্দী কথাছবি নিৰ্মাণ কৰি উলিয়াইছে বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ।